কা বিরোধী আন্দোলনৰ নামত হিংসাত্মক ঘটনাত জড়িত থকাৰ অভিযোগত ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ অন্যতম ৰাজ্যিক মুখপাত্ৰ মনোৰঞ্জন বৰগোহাঁইক মাৰ্ঘেৰিটাৰ এটা জিমৰ পৰা গ্ৰেপ্তাৰ কৰা হয়। কি ক'ব কি ক'ম আৰু, অসমক অসমীয়াক ভাল পোৱাটো মোৰ প্ৰথমৰ প্ৰাথমিক স্বত্ব, জাতিৰ স্বাৰ্থত গণতান্ত্ৰিকভাৱে কিবা এটা প্ৰতিবাদ কৰিছিলোঁ, কিন্তু মইতো কেতিয়াও কোনো হিংসাত্মক কাৰ্যত জড়িত নাছিলোঁ। আশ্চৰ্যজনকভাৱে কালি নিশা 9 বজাত ফেচবুকৰ দ্বাৰা এই তথ্য সদৰি কৰিছে নিজে কংগ্ৰেছ নেতাজনে। কালি পুৱাৰ ভাগতে বৰগোহাঁইক গ্ৰেপ্তাৰ কৰা হয়। আৰক্ষীয়ে গ্ৰেপ্তাৰৰ সম্পৰ্কে কালি একো তথ্য সদৰি কৰা নাছিল যদিও আজি পুৱা মাৰ্ঘেৰিটা আৰক্ষী থানাত গোচৰ নম্বৰ 374/19 ভাৰতীয় দণ্ডবিধি 120B, 121, 147, 148, 149, 353, 454, 427, 435 অধীনত এটা গোচৰ ৰুজু কৰা বুলি জানিব পৰা গৈছে। আজি মাৰ্ঘেৰিটা মহকুমা ন্যায়িক আদালতত হাজিৰ কৰে বৰগোহাঁইক। এনি ইণ্ডিয়া সাংবাদিকৰ কেমেৰাৰ সন্মুখত তেওঁ কয়, কি ক'ব কিনো ক'ম আৰু, সকলোতো গম পাইছাই, গতিকে লৈ বাদী আমাৰ চিত্ৰাগিম চৰকাৰৰ এই আৰু পদক্ষেপ, গতিকে চাইছোঁ আৰু। মাৰ্ঘেৰিটাৰ পৰা বাবানেও এনি ইণ্ডিয়া। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ, আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com।